নমস্কাৰ এটা আমাৰ প্ৰথম পইণ্ট হয় অৰ্কিড এৰিয়াম ইয়াত আমাৰ 700ৰো অধিক অৰ্কিড সংৰক্ষণ কৰি থোৱা আছে গোটেইখিনি উত্তৰ পূৰ্বাঞ্চলৰ হয় এটা অসমৰ জাতীয় ফুল কপৌ ফুল ফক্সটেল অৰ্কিড এটা ছিকিমৰ জাতীয় ফুল হয় ডেনড্ৰবিয়াম নবলি অৰ্কিড কমন নেম হয় এইটো ডেনড্ৰবিয়াম প্ৰিমুলিনাম বুলি কোৱা হয় এটা চিলোজাইনি ফ্লাচিডা আৰু সেই হালধীয়াটো চিম্বিডিয়াম অৰ্কিড এইটো ডেনড্ৰবিয়াম জেংকিংছি এইটো ডেনড্ৰবিয়াম হয় এইটো চব এনেকৈ শুকান কাঠৰ টুকুৰাত লগোৱা হৈছে মাটি একো নাইকিয়া এখানে অৰ্কিডক পৰাশ্ৰয় বুলি কোৱা হয় পৰজীৱী নহয় মানে কপৌ ফুলজোপা তামোল গছ বা নাৰিকল গছত লগাওঁ এইটো ফেৰী নিচিনা লাগে ডান্সিং লেডি এইটো চব সৰু সৰু শহাপহু নিচিনা লাগে ফেলনপচিছ লবি এইটো ডেনড্ৰবিয়াম এফাইলাম এইটো ডেনড্ৰবিয়াম হিবিকি এইটো মথ অৰ্কিড ফেলনপচিছ এইটো ডেনড্ৰবিয়াম ইয়াৰ কালাৰটো সব গ্ৰীন এণ্ড হোৱাইট ফুলি আছে আপোনাৰ ডেনড্ৰবিয়াম অক্ৰিয়েটাম এইটো সব সিম্পল এটা শুকান কাঠৰ টুকুৰাতে প্লান্ট কৰা হৈছে ধুনীয়া এইটো একোৱেই নাইকিয়া খালী পট আছে মানে হেঁতে এই শিপা ওলাই আহে যে এইটো এৰিয়েল ৰুটছ হয় এৰিয়েল ৰুটছৰ পৰা মইশ্চাৰ নাইট্ৰজেন লৈ পেলাই নিজৰ খাদ্য নিজে প্ৰস্তুত কৰে অলৰেডি হেঁতৰ পাতত সেউজীয়া ৰংটো থাকে গ্ৰীণ কালাৰ ক্লৰফিল সালু সংশ্লেষণ নিজে কৰি লয় এইটো মথ অৰ্কিড পানী দিব লাগে নেকি পানী দিব লাগে পানীটো স্প্ৰে কৰিব লাগে বেছিকৈ পানী দিব নালাগে মানে ক্লাইমেটটো চাই পেলাই এতিয়াতো খৰালি ছিজন এতিয়াতো খুব শুকান থাকে এতিয়া মাজে মাজে এদিন এৰি এদিন এনেকুৱা পানী দি থাকিব লাগে বাৰিষা সময়তে প্ৰয়োজন নাইকিয়া কিন্তু কেনেকৈ ক্লাইমেটতে প্লান্ট কৰিছে সেইটো ওপৰতেও ডিপেণ্ড কৰে এইটো চিলোচিষ্টা লুনিফেৰা পাতবিহীন অৰ্কিড এইটো ডেনড্ৰবিয়াম চিকাণ্ডাম ধুনীয়া এটা চক লেডি স্লিপাৰ অৰ্কিড এইটো পাৰ্টটো এটা জোতা নিচিনা লাগে চেণ্টাৰ পাৰ্টটো মাংকি ফেচ নিচিনা লাগে এইটো এণ্ডেঞ্জাৰ্ড হয় লেডি স্লিপাৰ এইটো মাংকি ফেচ নিচিনা লাগে সেইটো পপি ফেচ নিচিনা লাগে তাৰ কালাৰ শ্বেডটো চব ইনসেক্টিভাইৰাছ প্লান্ট নহয় কলচি উদ্ভিদটো নহয় সেই তাৰ দৰে হয় দেখাত তেনেকুৱা নিচিনা লাগে কিন্তু সেইটো নহয় এইটো অৰ্কিডৰ ভিতৰতে খুব এণ্ডেঞ্জাৰ্ড হয় বিলুপ্ত হৈ আছে এইটো প্ৰজাতি এইবিলাক ধুনীয়া গোন্ধ আছে চবৰে অলপ অলপ গোন্ধ আছে এইবিলাকো গোন্ধ আছে এটা পিকচাৰ প্লান্ট এইটো হয় কলচি উদ্ভিদ যোনটো পোক পতংগ ইনসেক্ট খাই যে এইটো কাৰ্নিভৰাছ প্লান্ট সেইটো এইটো ডেনড্ৰবিয়াম এইটো বাঘৰ দাড়ি ফুল ব্লেক বেড ফ্লাৱাৰ এইটো ব্ৰেষ্টচিলাছ এইটো সৰু মৌমাখি বা তেনেকুৱা নিচিনা লাগে আৰু ৱৰ্ল্ডতে 25,000 to 35,000 স্পেচিছ তো আউট অফ ইণ্ডিয়া 80% নৰ্থ ইষ্টতে পোৱা যায় কিন্তু বিলুপ্ত হ'ব ধৰিছে ডিফৰেষ্টেশ্যন ক্লাইমেট চেঞ্জেছ কাৰণে সেইকাৰণে ইয়াত সংৰক্ষণ কৰি থোৱা হয় এইটো লুচিয়া ফিলিফৰ্মিছ এইটো চব সম্পূৰ্ণ এটা ইনচেক্ট নিচিনা লাগে এইটো খুব ৰেয়াৰ এইটো প্ৰজাতিটো এতিয়া লাহে লাহে পৃথিৱীৰ পৰা নাইকিয়াহে হৈছে এইটো ইনচেক্ট নিচিনা এইটো ইনচেক্ট নিচিনা লাগিছেনে চাইছা না
এইটো সোণালী কপ স্মেৰাল্ডা কেটকাৰ্টি গোল্ডেন অৰ্কিডছ গোল্ডেন লাইনিংছ আছে এইটো এপিডেন্ড্ৰাম এবাগোয়েন্সি ইয়াৰ মডিফাইড পেটেলটো এটা জকাৰ বা ক্লাউন বা হিউমেন ফেচ তেনেকুৱা নিচিনা লাগে এইটো ক্যালেন্টি ৰুবেন্স এইটো ক্যালেন্টি ৰজা আৰু বাল্বটো সবৰ আনকমন এইটো ডান্সিং লেডি সম্পূৰ্ণ নাচি থকা নাচনী নিচিনা লাগে সেইকাৰণে ডান্সিং লেডি কমন নেম ডান্সিং এইটো ফেলোনপচিছ মেনি এইটো লাইক ষ্টাৰ ফিছ নিচিনা লাগে চাবলৈ এইটো সিম্বিডিয়াম ইবাৰোনিয়াম বুলি কোৱা হয় এইটো ফুলি আছে সিম্বিডিয়াম লোনিয়ানা আৰু এইটো সিম্বিডিয়াম এটাত বিনাস ফ্লাই ট্র্যাপ আছে ইনসেক্টিভাইরাস প্লান্ট যোনটো ইনসেক্ট ট্র্যাপ কৰে যে এইটো বড়ি কপ এইখিনি ফুলি আছে ৰৈ দিও নাই মেমৰি কোন মানে ইয়াৰ গোন্ধটো চকলেট নিচিনা হয় কোকোনাট চকলেট তো ৰেবিট অৰ্কিড হয় না ডেন্ড্ৰন ভ্যাৰাইটি ক্যাটলিয়া বা কালাৰটো চকলেট লাগে অনচিনিয়া সিলোজানি সোয়ানি আনা ইয়াত পৃথিৱীৰ ভিতৰতে এটা টাইটকে সৰু অৰ্কিড ফুলি আছে টেনেফাইলাম গ্ল্যাণ্ডুলাছাম এপা ফুল ফুলৰ সাইজটো হ'ল 1.2 mm 2 মিলিমিটাৰ টাইনিয়েষ্ট অৰ্কিড পৃথিৱীৰ ভিতৰতে এটা টাইটকে সৰু অৰ্কিড হয় এইবোৰ চাব পাৰিব আপোনালোকে